মহানগৰীৰ পানীখাইটিৰ হাতীশিলাত হঠাৎ লাগিল হোৱাটোৱা এখন দোকানৰ ভিতৰত অজগৰ সাপ ওলোৱাক লৈ আতংকিত হৈ পৰে স্থানীয় ৰাইজ। ঘটনাস্থলীত বন বিভাগৰ দল উপস্থিত হৈ উদ্ধাৰ কৰে অজগৰডাল। लाहे करे ताला भांगाय बिले तुमको उस टाइम बोल रहे थे यहाँ दिखाई दे है मुझे दिखा रहे जा कमाई जा जल्दी आ और तीन तो सारी दी लाठी ना नहीं बा